Good afternoon, students. Welcome to Only Competition. আমি আহি গৈছো ডিএলএডৰ পৰীক্ষাৰ প্ৰস্তুতিৰ লগত ঠিক আছে আমাৰ ক্লাস আই থিংক 15 টা ক্লাস হৈ গল আজি 16 নম্বৰ ক্লাসৰ লগত আহিছো আজিৰ একচুয়ালি প্ল্যান আছিল যে মই আপোনাক ক্লজ পঢ়াম কিন্তু পিছত মই ডিএলএডৰ নহয় হে চালো আপোনাৰ কোৰ্স চালো ইয়াত ডিএলএডৰ কাৰণে আপোনাৰ কোৰ্সত ক্লজ ইমান বেছি ইম্পৰ্টেন্ট নহয় বা আপোনাৰ একচুয়ালি ইমান কোৱেশ্চন নাহে ক্লজৰ পৰা So therefore এটা দুটা কোৱেশ্চন কৰিম আৰু কোৱেশ্চনৰ মাধ্যমেৰে আমি যিমান বুজিব পাৰো হেতু বুজি লম লগতে আজি আপোনাৰ যেটো নেক্সট আপোনাৰ পাৰ্ট থাকিব তাত প্ৰথমে কন্ডিশনালস পঢ়াম ঠিক আছে আজি তো মিক্স কোৱেশ্চন আনিছো নেক্সট যেটো আপোনাৰ ক্লাস হ'ব সেই ক্লাসটোত আমি কন্ডিশনালস প্ৰথমে পঢ়িম আৰু কন্ডিশনালসৰ ওপৰত কোৱেশ্চন আনিম বিকজ হেতু বিএডৰ কাৰণে যিমান ষ্টুডেন্ট আছে বিএডৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু লগতে আমাৰ কি কয় ডিএলএডৰ কাৰণে যি সকল ষ্টুডেন্টে প্ৰিপেয়াৰ কৰিছে হিহঁতৰ কাৰণেও ইম্পৰ্টেন্ট হয় আচ্ছা আৰু এটা কথা মই আপোনাক কৈ দিও আপুনি যদি ইতিয়ালৈকে আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই তেন্তে টেলিগ্ৰাম চেনেলটো জয়েন কৰক বিকজ আজি এই 1-2 ঘণ্টা আগতে নহয় মই আপোনাৰ এক্সামৰ ইম্পৰ্টেন্ট জেনাৰেল নলেজৰ ক্লাস বিচাৰি ফুৰি আছে ন আপুনি সো তাত এটা বহুত বেছি ইম্পৰ্টেন্ট আপোনাৰ এসপেক্ট আছে আৰু সেই এসপেক্টটো হৈছে যাৰ ভাত খালে না ভাত খাব টাইম পোৱা নাই মিনিটো ৰাতিপুৱাৰ পৰা কামে কৰি আছো ভাত খোৱা নাই এই ক্লাসটো কৰি ভাত খাম এনিৱেজ সো জিকে জিএছৰ এটা ইম্পৰ্টেন্ট পাৰ্ট হয় আপোনাৰ এৱাৰ্ডছ ৰাইট সো এটা ৰিসেন্টলি আপোনাৰ এটা এৱাৰ্ড দিয়া হৈছে নেশনেল এৱাৰ্ডছ দিয়া হৈছে দ্যাট ইজ Padma Bhushan, Padma Vibhushan, Padma Shri. So Padma Bhushan, Padma Vibhushan, Padma Shri is a list to ase নহয় মই লিস্ট টু টেলিগ্ৰাম চেনেলত জাস্ট 2 ঘণ্টা আগতে আপলোড কৰিছো লগতে মোৰ যেটো মেন্টৰশিপ WhatsApp গ্ৰুপ আছে এই মেন্টৰশিপ গ্ৰুপত আপলোড কৰা হৈছে কিছু সময়ৰ পিছত আমাৰ যিবিলাক WhatsApp গ্ৰুপ বিলাক থাকিব নহয় WhatsApp গ্ৰুপত মই আপলোড কৰি দিম আপোনাৰ কাৰণে ইম্পৰ্টেন্ট আৰু এটা বস্তু মই তাত কৈছো এটা পাৰ্ট কৈছো তাতে পদ্মশ্ৰী প্ৰথম মেন পদ্মশ্ৰী অসমৰ পাৰে কোন হয় আৰু কোনটো ইয়াৰত হে এৱাৰ্ডটো লাভ কৰিছে আৰু কোনটো প্ৰথম মহিলা গৰাকী আছিল জনে পদ্মশ্ৰী এৱাৰ্ড লাভ কৰিছিল আৰু কোনটো বছৰত লাভ কৰিছিল হেতু মই এইটো টেবলত লিখি থৈছো আপোনালোকে সেই টেবলটো যেটা প্ৰিন্ট আউট ওলাব যেহেতু মই আপোনাক গ্ৰুপত দিছো আপুনি ওলাই লব পাৰিব প্ৰিন্ট আউট ওলাই আপোনাৰ এটা কামটো হৈছে যে মই পদ্মশ্ৰী লিখিছো আপুনি বিচাৰিব লাগিব যে পদ্ম বিভূষণ অসমৰ পাৰে কোনে পাইছে আৰু কোনটো ক্যাটেগৰীত পাইছে বিকজ ADRE মই এটা কোৱেশ্চন কৈছো গ্ৰেড 3 ন এটা কোৱেশ্চন আহিছিলে যে পদ্মশ্ৰী এজন ৰাইটাৰৰ কথা আহিছিলে যে এই ৰাইটাৰৰে কোনটো কিতাপ লিখিছে সো therefore হেনেকে আপুনি বিচাৰিব লাগিব যদি ৰাইটাৰ হয় অথৰ হয় পোয়েট হয় হিয়তে কোনটো পোয়েমৰ কাৰণে ফেমাস বা কোনটো ৰিসেন্ট পোয়েম লিখিছে বা কোনটো কিতাপ বা ষ্টৰী লিখিছে হেতু আপোনাৰ কাৰণে ইম্পৰ্টেন্ট হৈছে হিখিনি কাম আপুনি নিজে অকমান ৰিসাৰ্চ কৰিব লাগিব ঠিক আছে ওকে আৰু হে যেটো ডকুমেন্ট দিয়া হৈছে ডকুমেন্টত মই হাইলাইট আপুনি বিচাৰিব না লাগে হাইলাইট কৰি দিছো অসমৰ পাৰে যি সকল মানুহে পাইছে পদ্মশ্ৰী হল পদ্মভূষণ হল বিভূষণ হল যি সকলে পাইছে মই গ্ৰীন কালাৰত মাৰ্ক কৰি দিছো ইন্টাৰনেশনাল যি সকলে পাইছে ইয়েলো কালাৰত মাৰ্ক কৰা আছে ইন্ডিয়াৰ ভিতৰত যিকিটা ইম্পৰ্টেন্ট হয় হেইকিটা মই বেলেগকে মাৰ্ক কৰি দিছো সো আপোনাৰ বেছি কষ্ট কৰিব না লাগে যিখিনি কৈছো হিখিনি কৰিব ঠিক আছে উইথ দ্যাট উই উইল বি স্টাৰ্টিং যেটো ইংলিশৰ ক্লাস মই আকল আপোনাক কৈছো যে আমাৰ টেলিগ্ৰাম চেনেলটো ইটালৈকে যদি জয়েন কৰা নাই তেন্তে টেলিগ্ৰাম চেনেলটো জয়েন কৰিব টেলিগ্ৰামৰ লগতে আপুনি WhatsApp গ্ৰুপৰ এই ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে টেলিগ্ৰামৰো দিয়া আছে দুইটা আপুনি জয়েন কৰিব পাৰে কিয় কৰিব লাগে হেতু মই এই মাত্ৰ জনাই দিলো নাও লেটস ষ্টাৰ্ট উইথ দ্য সেশন প্ৰথম কোৱেশ্চন হৈছে আপোনাৰ আৰ্টিকলছৰ পৰা ড্যাশ হিমালয়া সেপাৰেট ইন্ডিয়া ফ্ৰম তিব্বতন চাইনা এটু মই আপোনাক বহুত আগৰ পৰাও কৈছিলো যে আৰ্টিকলছ যে থাকে দুটা কথা হঠাই মনত ৰাখিবা আৰ্টিকল যেটো চ্যাপ্টাৰ থাকিব নহয় তাত আপুনি কি বিচাৰিব লাগিব প্ৰনাউন্সিয়েচন বিচাৰিব লাগিব ঠিক আছে প্ৰনাউন্সিয়েচন বিচাৰিব লাগিব যে উচ্চাৰণটো কি উচ্চাৰণৰ মাধ্যমেৰে আপুনি বুজি পাব যে আমি এ লিখিব পাৰো নে এন লিখিব পাৰো সেকেন্ড মই আপোনাক কি কৈছিলো সেকেন্ড মই কৈছিলো যে প্ৰপাৰ নাউনৰ লগত আপুনি আৰ্টিকল লিখিব নেলাগে প্ৰপাৰ নাউনৰ লগত আপুনি আৰ্টিকল লিখিব নালাগে আৰু এই বস্তুটো বুজুৱাতে মই কৈছিলো এটো টপিকৰ ওপৰত নহয় এটা ষ্টাৰ মাৰ্ক লগাই লবা যেনে আমি বস্তুবিলাকৰ কাষত এটা দেখা পাও না ষ্টাৰ মাৰ্ক কন্ডিশনছ এপ্লাই এই মিউচুৱেল ফাণ্ডৰ কাৰণে এডভাৰটাইজমেন্ট দেখি পাইছে না কন্ডিশন এপ্লাই থাকে হেনে ধৰণে এই টপিকটোৰ ওপৰত এটা কন্ডিশন এপ্লাই আছে যে প্ৰপাৰ নাউনৰ লগত আৰ্টিকল নেলাগে কিন্তু কিছুমানৰ লগত লাগে কাৰ লগত লাগে তাৰ ভিতৰত মই আপোনাক কৈছিলো কাৰ লগত লাগে হেবিলাক মই অলৰেডি কৈয়ে দিছো আজি জাস্ট মই আপোনাক কবলৈ গৈ আছো যিবিলাক আপোনাৰ পৰ্বত শৃংখলা থাকে বা পৰ্বতমালা থাকে মাউন্টেন ৰেঞ্জেস ঠিক আছে পৰ্বতমালা বা পৰ্বত আপোনাৰ
পৰ্বতমালা বুলিয়ে কয় সো পৰ্বতমালা যে থাকে পৰ্বতমালাৰ লগত আপুনি আৰ্টিকেল লিখিব পাৰে কোনটো আৰ্টিকেল লিখিব লাগিব দ শৃংখলাৰ লগত নহয় দে মালাৰ লগত এভাৰেষ্টৰ লগত আপুনি আৰ্টিকেল লিখিব নোৱাৰে কিন্তু হিমালয়ছৰ লগত লিখিব লাগিব কিয় হিমালয়ছত এভাৰেষ্টও আহে হিমালয়ছত আপোনাৰ নংগা পৰ্বতো আহিব সো হিমালয়ছত বহুত গিটা পাহাৰ আহিছে হে পৰ্বতমালা হয় পৰ্বতমালাৰ লগত লিখিব পাৰে অকল এটা পৰ্বতৰ লগত লিখিব নোৱাৰে ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন she has a natural flair dash painting and sketching now flair শব্দটোৰ মানে হয় স্কিল আৰু তাৰে লগত ন্যাচাৰাল শব্দটো এড কৰি দিয়া হৈছে natural flair মানে natural talent simple natural talent ঠিক আছে ফ্লেয়াৰৰ লগত কোনটো প্ৰিপজিশন আপুনি লিখিব লাগিব ফ্লেয়াৰৰ লগত প্ৰিপজিশন আপুনি লিখিব লাগিব natural flair for নে of yes কি হ'ব natural flair for option D ঠিক আছে she has a natural flair for painting and sketching মানে পেইন্টিং কৰা আৰু স্কেচিং কৰাৰ বেলেগ এটা ট্যালেন্ট আছে ন্যাচাৰাল ট্যালেন্ট আছে কোনো শিকোৱা নাই আগৰ পৰা ট্যালেন্ট আছে সো আগৰ পৰা যদি ট্যালেন্ট আছে তেন্তে আপুনি কি লিখিব লাগিব ফৰ লিখিব লাগিব মুভিং অন টু দ্য নেক্সট কোৱেশ্চন দ্য ফ্যাক্টৰী ড্যাশ since the workers went on strike last month এটা আপোনাক verb মই বিচাৰি আছো আপুনি verb correctly মাৰ্ক কৰিব পাৰে নে নোৱাৰে now verb to mark কৰিব লাগিলে আপুনি সেন্টেন্সত নহয় হিন্ট বিচাৰিব লাগিব যে কোনটো শব্দৰে মই ভাৰ্বৰ হিন্ট এটা বিচাৰিব পাৰো প্ৰথম হিন্টটো ইয়াত দিয়া আছে প্ৰথম হিন্টটো যদি আপুনি চাবলৈ যায় প্ৰথম হিন্টটো হৈছে সিন্স ঠিক আছে সিন্স আৰু তাৰ পিছত লেখা আছে went on strike now since শব্দটো আমি কেতিয়া ইউজ কৰো since শব্দটো টাইমৰ লগত ইউজ কৰা হয় যদি পাষ্টত আপোনাৰ কাৰ্যটো আগতে স্টাৰ্ট হৈ গৈছে আৰু ইটাও কন্টিনিউ হৈ গৈ আছে ঠিক আছে পাষ্টত স্টাৰ্ট হৈছে মানে ভূতকালত স্টাৰ্ট হৈছে আৰু ইটাও যদি কন্টিনিউ হৈ গৈ আছে ইন দ্যাট পাৰ্টিকুলাৰ কেস আপুনি কি ইউজ কৰিব লাগিব আপুনি since শব্দটো ইউজ কৰিব লাগিব ঠিক আছে নাও যদি আমি since ইউজ কৰো পাষ্টত স্টাৰ্ট হৈছে আৰু ইটাও চলি আছে দ্যাট মিন্স আমি কোনটো টেন্স কোনটো কালৰ কথা পাতি আছো সো মনত ৰাখিবা এটা বস্তু যে যদি পাষ্টত কামটো স্টাৰ্ট হৈছে ঠিক আছে আৰু প্ৰেজেন্টতো কামটো যদি চলি আছে তেন্তে আমাৰ টেন্স ইউজ কৰা হয় প্ৰেজেন্ট মানে কোনটো কাল ইউজ কৰা হ'ব প্ৰেজেন্ট পাৰফেক্ট টেন্স ঠিক আছে প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ স্ট্ৰাকচাৰটো কি হয় প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ স্ট্ৰাকচাৰটো হয় যে প্ৰথমে আপুনি অফ কোৰ্স সাবজেক্ট লিখিব লাগিব সাবজেক্টৰ লগত নহয় দৰকাৰ পৰিব এটা হেল্পিং ভাৰ্বৰ প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ কেছত হ্যাভও হ'ব পাৰে হ্যাজও হ'ব পাৰে এটা হ্যাভ কিটা হয় হ্যাজ কিটা হয় এটো কোনোবা বেলেগ দিনত বুজাম এটা আপুনি বুজি লওক সাবজেক্টৰ লগত হ্যাভ হ'ব লাগিব নহলে হ্যাজ হ'ব লাগিব তাৰ পিছত যেটো মেইন ভাৰ্ব থাকিব হে মেইন ভাৰ্বটো আপোনাৰ কোনটো ফৰ্মত থাকিব পাষ্ট পাৰ্টিসিপলৰ ফৰ্মত থাকিব ঠিক আছে ফ্যাক্টৰী since workers went on strike last month so ইয়াত আপোনাৰ কি হ'ব আনসাৰ has been shut helping verb ঠিক আছে been to use কৰা হৈছে because passive voice ত আছে আৰু shut হৈ গল আপোনাৰ verb ৰ third form ওকে ইতিয়া মই কি কৈছিলো have আৰু has তো আপোনাক বুজাই দিম চাবা have helping verb to কেতিয়া লাগিব have helping verb to লাগিব have helping verb to লাগিব যদি আপোনাৰ subject to plural হয় বহু বচনত যদি আপোনাৰ সাবজেক্টটো লেখা হৈছে তেন্তে আপুনি have লিখিব লাগিব আৰু হেনে ধৰণে has helping verb টো কেতিয়া লেখা হয় has helping verb টো লেখা হয় যেটা আপোনাৰ সাবজেক্টটো সিঙ্গুলাৰ হয় কৰ্তা যদি আপোনাৰ সিঙ্গুলাৰ এক বচনত লেখা আছে তেন্তে helping verb has ইউজ কৰিম আৰু বহু বচনত যদি আছে তেন্তে have ইউজ কৰিম আৰু প্যাসিভ ভয়েসত যদি আপুনি লিখিবলৈ যায় তেন্তে পারফেক্ট টেন্সত আমি been শব্দটো ইউজ কৰো okay moving on to the next question neither the students nor the teachers dash aware of third person singular has hobo yes very nice so neither the students nor the teacher dash aware of this schedule change মই কি কৈছো মই আপোনাক কৈছো চাবা
neither যদি সেন্টেন্সত থাকে তেন্তে আপুনি কোনটো verb ইউজ কৰিব লাগিব singular simple যদি চকু বন্ধ কৰি neither যদি লেখা আছে বা either যদি সেন্টেন্সত লেখা আছে তেন্তে আপোনাৰ ভাৰ্বটো কি হ'ব লাগিব ভাৰ্বটো সিঙ্গুলাৰ হ'ব লাগিব একদম চকু বন্ধ কৰি সিঙ্গুলাৰ কৰিব পাৰে কিন্তু না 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 চকু বন্ধ নকৰিব কিয় নকৰিব সেন্টেন্সত যদি আপোনাৰ নৰ বা অৰ আহি যায় তেতিয়া অকমান সিস্টেমটো চেঞ্জ হৈ যায় সো আমি বিচাৰিব লাগিব neither অকলে আছে নে নৰৰ লগত আছে neither নৰৰ লগত থাকে eitherৰ লগত অৰ থাকে নাও সা ইয়াত আপুনি যদি চাবলৈ যায় neither the students nor the teacher nor আহি গল nor আহি গল তেন্তে আপুনি এই যে ওপৰত মই আপোনাক টপিকটো লিখিছো এটো পাহৰি যাব লাগিব ইতিয়া আপুনি nor যদি এনকাউন্টাৰ কৰিছে মানে আপুনি সেন্টেন্সত অৰ পাইছে বা nor পাইছে তেন্তে আপুনি বিচাৰি যাব লাগিব কি বিচাৰি যাব লাগিব verb কিয় বিচাৰি যাব লাগিব 1 মিনিট বুজাই আছো চোৱা neither verb হয় নহয় the verb হয় নহয় students verb হয় নহয় nor verb হয় নহয় the verb হয় নহয় teacher verb হয় নহয় এই fill in the blank ত কি আছে verb বহি আছে না fill in the blank ত verb বহি আছে এটা verb টো বিচাৰি পালো আপুনি কি কৰিব লাগিব ভাৰ্বৰ কাখত মানে ভাৰ্বৰ আগত যেটো নাউন আহিছে হে নাউনটো বিচাৰিব লাগিব কিয় বিকজ এ নাউনটো আপোনাৰ কি হ'ব এ নাউনটো আপোনাৰ সাবজেক্ট মানে কৰ্তা বুলি ধৰা হ'ব আৰু সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টত আমি কি পঢ়িছো যেটো সাবজেক্ট হয় হে সাবজেক্টৰ মতে আপোনাৰ ক্ৰিয়া চেঞ্জ হয় সাবজেক্ট সিঙ্গুলাৰ ভাৰ্ব সিঙ্গুলাৰ সাবজেক্ট প্লুৰাল ভাৰ্ব প্লুৰাল ইয়াত আপোনাৰ সাবজেক্টটো কি লেখা আছে the teacher কি হ'ব singular হ'ব so therefore আপোনাৰ verb to কি হ'ব লাগে আপোনাৰ verb to singular হ'ব লাগিব so correct answer কি হ'ব option D moving on to the next question সবে d বুলি লিখিছা এই verb বুলি কোনে লিখিছে beehive studio verb বুলি কেনেকে লিখিলা verb নহয় ইয়াত কিয় verb নহয় because আমি students অক subject বুলি ধৰা নাই দে teacher অক subject বুলি ধৰিছো teacher subject হয় teacher singular হলে আপোনাৰ verb to was হ'ব अब तो देख लिया इतना तो देख ही पालो मैं मूविंग ऑन टू द नेक्स्ट क्वेश्चन डिग्री ऑफ कंपैरिजन सो नो अदर मेटल इज पढ़ा क्वेश्चन तो पढ़ा की लिखा है नो अदर मेटल इज डैश आयरन इन टर्म्स ऑफ इंडस्ट्रियल यूज नाउ যদি এজন মানুক ঠিক আছে এটা এজন মানুক তার নিজর গ্রুপৰ লগতে কম্পেয়ার কৰি দিয়া হয় ঠিক আছে এজন মানুক যদি নিজা গ্রুপৰ লগত কম্পেয়ার কৰি দিয়া হয় আৰু লগতে আমি সেন্টেন্সটো পজিটিভ ডিগ্ৰীত লিখিবলৈ গৈ আছো ঠিক আছে পজিটিভ ডিগ্ৰীত লিখিবলৈ গৈ আছো তেন্তে আপুনি কি ইউজ কৰিব লাগিব as আৰু as সো as কি ইউজ কৰিব লাগিব ইউজ কৰিব লাগিব as adjective as লিখিব লাগিব আৰু as এই মাজত যে মই ডট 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 দিছো এই ডট ডট ডটত আপোনাৰ adjective আহি যাব আৰু মনত ৰাখিব যদি as আৰু as লেখা আছে that means দুইটাই সেম লেভেলত আছে যেনে Hrithik Roshan is as handsome as Shahid Kapoor. Hrithik Roshan is as handsome as Shahid Kapoor. माने Hrithik Roshan जिमान handsome है, Shahid Kapoor हो हिमान handsome है. ठीक है ऐसे. Alia Bhatt is as beautiful as Madhuri Dixit. Example लो इसो. So Alia Bhatt और Madhuri Dixit दुईटा beautiful और जितु nature থাকে हे beautiful और nature और कोट আছে same level होता है. किंतु एटो मोर opinion. हे कारण है आमी की use करी सो beautiful, more beautiful, most beautiful use कराना है. Handsome, more handsome, most handsome use कराना है. अकल positive degree लिखा है. So as adjective as যদি আপোনাৰ থাকে তেন্তে আমি কি বিচাৰি আছো সেম লেভেলত বিচাৰি আছো না এই সেন্টেন্সত নহয় এটা ডিফারেন্স আছে ডিফারেন্সটো কি হল সেন্টেন্সটো স্টার্ট হৈছে নো নো মানে বেলেগ কোনো মেটেল এনে ধৰণৰ নহয় জিনে আইৰনে কাম কৰিব পাৰে সো देयरफॉर নো আদাৰ মেটেল ইজ মোৰ ইউজফুল দেন নহয় মোস্ট ইউজফুল দেন নহয় নো আদাৰ মেটেল ইজ as useful as iron মানে আইৰনৰ দৰে বেলেগ মেটেল ইউজফুল ইন্ডাস্ট্ৰিত হ'ব নোৱাৰে Sorry, as useful as, yes, correct. Is as answer. Tiger Sheriff logot compare koi disa na bohiya. Okay. Modal verb.
students dash bring their identity cards to examination hall without fail. Just নিজক ইয়াত নিজৰ নামটো ৰাখি দিয়ক, জাষ্ট নিজৰ নামটো ৰাখি দিয়ক, ষ্টুডেণ্টছক অঁতৰাই দি আপুনি নিজৰ কোন কোন আছে ইয়াত, আৰজুৱাৰ আখতাৰ, চিলিমা, ববিতা, বি হাইভ ষ্টুডিঅ', পৰাগ, আৰু কোনে দি আছে আনচাৰ, ৰূপমণি, ৰীমা বিশ্বাস, মিণ্টু, আপোনালোকে নহয় নিজৰ নাম ইয়াত দি দিব, ঠিকে আছে। আৰু তাৰপিছত ভাবিব আপুনি ADRE পৰীক্ষা দিবলৈ গৈ আছে, বা এতিয়াতো এপেক্স বেংকৰ পৰীক্ষা আহিবলৈ গৈ আছে দিছ ছানডে, চ' এপেক্স বেংকৰ পৰীক্ষা দিবলৈ গৈ আছে, হৈ গ'ল। পৰীক্ষা দিবলৈ গৈছে, আধাৰ কাৰ্ডটো পাহৰি আহিছে ঘৰত, বা যিটো আইডেণ্টিটি কাৰ্ড আছিলে, যিটো আপুনি দিছিলে কি কয় নিজৰ ৰেজিষ্ট্ৰেশ্যনত, সেই আইডেণ্টিটি কাৰ্ডটো পাহৰি আহিছে। জাষ্ট ইমেজিন কি হ'ব, আপোনাক সোমাব দিব এক্সাম হলত? নিদিয়ে। ফটোকপি ইউজ কৰিব নোৱাৰে, ৰাইট? চ' দেয়াৰফৰ ইট ইজ অব্লিগেশ্যন, লাগিব। যদি আপুনি আইডেণ্টিটি কাৰ্ড নিনিয়ে তেন্তে আপুনি এক্সামে দিব নোৱাৰিব। সেইকাৰণে এটা হিণ্ট দিয়া আছে এইটো কুৱেশ্যনত, হিণ্টটো হৈ গ'ল উইদাউট ফেইল মানে যদি আপুনি আইডেণ্টিটি কাৰ্ড ফেইল কৰি দিয়ে, মানে আইডেণ্টিটি কাৰ্ড নিনিয়ে, তেন্তে এক্সাম দিব নোৱাৰিব, চিম্পল। চ' অব্লিগেশ্যনৰ কাৰণে কোনটো মডাল ভাৰ্ব ইউজ কৰা হয়, যে কৰিবই লাগিব, সেইটোৰ কাৰণে কোনটো মডাল ভাৰ্ব ইউজ কৰা হয়, মাষ্ট ইউজ কৰা হয়। কাৰেক্ট আনসাৰ কি হ'ব, অপশ্যন এ। You can speak French fluently. You can speak French fluently. Question tag সুধিছে ইয়াত, কি হ'ব লাগে আনসাৰ? না সদায় মনত ৰাখিব দেই, question tag যদি আপুনি ফৰ্ম কৰিব খুজিছে, তিনিটা পইণ্ট আপুনি সদায় মনত ৰাখিব লাগিব। What are these points? Point number 1, opposite attracts. পইণ্ট নাম্বাৰ 1ত কি লিখিছো, অপজিট এট্ৰেক্টছ। অপজিট এট্ৰেক্ট মানে কি? অপজিট এট্ৰেক্ট মানে যদি প্ৰথম ভাগটো আপোনাৰ পজিটিভ হয় তেন্তে কুৱেশ্যন ট্যাগটো নেগেটিভ হ'ব, আৰু যদি প্ৰথম ভাগটো আপোনাৰ নেগেটিভ হয় তেন্তে কুৱেশ্যন ট্যাগটো কি হ'ব লাগিব, পজিটিভ হ'ব লাগিব, ঠিক আছে। সেকেন্ড, হেল্পিং ভাৰ্ব, ঠিক আছে। পইণ্ট নাম্বাৰ 2ত মই কি লিখিছো, যিটো আপুনি হেল্পিং ভাৰ্ব ইউজ কৰিছে, সেই হেল্পিং ভাৰ্বটো আপুনি কুৱেশ্যন ট্যাগত দিবই লাগিব, যিটো হেল্পিং ভাৰ্ব ইউজ কৰি আছে প্ৰথম পাৰ্টত। আৰু থাৰ্ড নাম্বাৰ পইণ্টত আপুনি কি মনত ৰাখিব লাগিব, যে আপোনাৰ সাবজেক্টটো চেঞ্জ নহয়। সাবজেক্টটো চেঞ্জ নহয়। চোৱা এতিয়া প্ৰথম পইণ্টত কি আছে, অপজিট এট্ৰেক্ট, দ্যাট মিন্স ইউ ক্যান্ট স্পিক ফ্লুৱেণ্টলি, পজিটিভ, দ্যাট মিন্স মোৰ কুৱেশ্যন ট্যাগটো কি হৈ যাব, মোৰ কুৱেশ্যন ট্যাগটো নেগেটিভ হৈ যাব, সিম্পল। কুৱেশ্যন ট্যাগটো কি হৈ যাব, নেগেটিভ হৈ যাব, পাৰফেক্ট। প্ৰথম পইণ্ট, দ্যাট মিন্স নট শব্দটো আহিব লাগিব। ওকে, সেকেন্ড পইণ্টত কি লেখা আছে, হেল্পিং ভাৰ্ব এটা দৰকাৰ পৰে। হেল্পিং ভাৰ্ব মোৰ তাতে কি আছে, হেল্পিং ভাৰ্ব মোৰ তাতে আছে ক্যান, সো দেয়াৰফৰ ক্যান আৰু নট মই লিখিব পাৰো। ওকে, আৰু তাৰপিছত মই কি কৈছিলো, সাবজেক্টটো চেঞ্জ নহয়, সো সাবজেক্টটো মোৰ কি হৈ গ'ল, ইউ। ইয়াত এটা পইণ্ট নাম্বাৰ 4 আপুনি এড কৰি দিব। পইণ্ট নাম্বাৰ 4 হ'ল যে সদায় কুৱেশ্যন ট্যাগ নহয়, কুৱেশ্যন ট্যাগ যিটো থাকিব, কুৱেশ্যন ট্যাগ সদায় কন্ট্ৰাকশন ইউজ কৰে। কন্ট্ৰাকশন মানে সদায় সৰু আপুনি লিখিব লাগিব, কেতিয়াও দীঘলীয়া ফৰ্মত নিলিখে। সো দেয়াৰফৰ ইয়াত আপোনাৰ কি হ'ব, কেনটৰ কন্ট্ৰাকশন কি হয়, কেনটৰ শৰ্ট ফৰ্ম কি হয়, কেনটৰ শৰ্ট ফৰ্ম হয় কান্ট। সো দেয়াৰফৰ আপোনাৰ আনসাৰটো কি হৈ গ'ল, ক্যান ইউ হ'ব নোৱাৰে, কুন্ট ইউ হ'ব নোৱাৰে, ইজন্ট ইউ হ'ব নোৱাৰে, ইট ইজ অপশ্যন এ, কান্ট ইউ। ইউ ক্যান স্পিক ফ্ৰেঞ্চ ফ্লুৱেণ্টলি, কান্ট ইউ। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। Positive statement always requires negative tag. Perfect. মোৰ তেনেকে হৈছিলে এবাৰ RRB এক্সাম দিব যাওঁতে হল টিকেটখন নিব পাহৰি গৈছিলো, পিছত নহয়, হল টিকেটৰ কাৰণে কি জানা, হল টিকেটটো তুমি প্ৰিণ্ট আউট কৰাই দিব পাৰা। হল টিকেটটো সিহঁতে প্ৰিণ্টিং সেই থাকে নহয়, দোকান থাকে, সেইটো কৰিব পাৰা, কিন্তু আইডেণ্টিটি কাৰ্ড যদি পাহৰি গৈছা তেন্তে প্ৰব্লেম হৈ যাব। আৰু ইয়াৰ পৰা মই এটা বস্তু আকৌ কৈ দিওঁ, যিসকল ষ্টুডেণ্টে এপেক্সৰ পৰীক্ষা সানডে দিব, সিহঁতে মনত ৰাখিব দে, মই ভিডিঅ'টো কৈছো, আপোনালোকে সেই ভিডিঅ'টো চাইছে নে চোৱা নাই গম নাপাওঁ, কিন্তু আপুনি দুটা এডমিট কাৰ্ড লৈ যাব লাগিব।
ঠিক আছে কৈছে যে দুইটা এডমিট কাৰ্ড কালাৰত প্ৰিন্ট আউট কৰি নিবা ঠিক আছে এটা লৈ নাযাব ভুলতে প্ৰবলেম হৈ যাব কিন্তু okay next question by this time next year মানে এই সেম সময়ত কিন্তু next year so future tense by this time next year Priya dash her medical degree Priya নিজৰ medical degree to শেষ কৰি দিব complete আছে মানে শেষ কৰি দিয়া right আৰু কি স্যাৰ মোৰ নামটো এবাৰ কৈ দিয়ক পেগু মিস্টাৰ পেগু মিস পেগু চাইছো স্যাৰ ঠিক আছে মিনিট by this time next year Priya dash her medical degree completes her medical degree present tense will have completed her medical degree future perfect ঠিক আছে আৰু আপোনাৰ is completing present continuous has completed present perfect has completed আপোনাৰ কি হয় present perfect is completing আপোনাৰ কি হ'ব present continuous will have completed আপোনাৰ কি হ'ব future perfect আৰু completes আপোনাৰ কি হ'ব simple present tense now আপোনাক কোনটো টেন্সৰ দৰকাৰ হেতুহে কথা by this time next year future tense by this time next year dash her medical degree to এই সময়ত তো চলি আছে আৰু pastত start হৈছে so মনত ৰাখিব pastত যদি start হৈছে কিবা বস্তু আৰু futureৰ কিবা এটা টাইমত শেষ হ'বলৈ গৈ আছে in that particular case আপুনি future perfect tense use কৰিব লাগিব আৰু future perfect tense যদি আপুনি use কৰিব লাগে তেন্তে আপুনি কি লিখিব লাগিব will আৰু have দুটা helping verb দৰকাৰ পৰে will লিখিব লাগিব have লিখিব লাগিব আৰু তাৰ পিছত আপোনাৰ main verb আহে completed verbৰ third formত আহিব so correct answer কি হ'ব option b আপোনালোকে কি দিছে option b দিছে নে মোৰ so আপেগো মোৰ নহয় বহুত ভয় লাগে আজিকালি গম নাপাও জেনজি বিলাকে নামটো ভাল হয় বেয়া হয় এবাৰ মোক চ্যাটত কোৱাচোন নামটো লব পাৰো না এই নামটো এই শব্দটো লব পাৰো না পিছত আৰু কি কয় ভিডিওটোৱে ক্যান্সেল হৈ গলে মই ক্যান্সেল হৈ গলে ক্লাসে কোৱাব নোৱাৰিম এবাৰ কোনোবাই কৈ দিয়ছ নামটো ঠিকে আছে না কিবা হিডেন মিনিং আছে গমে নাপাও ওকে choose the correct conditional if water dash to 0 degrees it freezes into ice conditional এটো হয় zero conditional মানে কি হয় যে এই বস্তুটো হবই আপোনাৰ নিশ্চিন্ত ভাবে হব ঠিক আছে নকওঁ স্যাৰ নকোৱা যদি মই নল সিম্পল নকোৱা যদি নল এইবিলাক কন্ডিশনাল ইফ ইউ টেল মি তেন্তে তো মই লৈ ল সো হেতু আপোনাৰ কন্ডিশনাল স্টেটমেন্ট ওকে ইফ ওয়াটাৰ ড্যাশ টু 0 degrees it freezes into ice zero conditionaলত সদায় আপোনাৰ কোনটো টেন্স ইউজ কৰে zero conditionaলত simple present tense ইউজ হয় ঠিক আছে সিম্পল প্রেজেন্ট টেন্স যেহেতু ইউজ হয় তেন্তে আপুনি কি ইউজ কৰিব লাগিব অপশন এ ইউজ কৰিব লাগিব ইফ ওয়াটার কুলস টু 0 ডিগ্রি ঠিক আছে কুলস টু 0 ডিগ্রি সেলসিয়াস তেন্তে will cool নহয় cools simple present tense will cool is future tense use নহয় zero conditionalত আপোনাৰ কি ইউজ হ'ব simple present tense ইউজ হ'ব had cool তো হ'বই নোৱাৰে moving on to the next question এ বহুত সময় ললো হনকালে কোৱা আনসার आधा घंटा हो गल 10টা क्वेश्चन होने अच्छा हुनकाले करू आइडेंटिफाई द पार्ट ऑफ स्पीच द वुंडेड सोल्जर्स वर एयरलिफ्टेड टू सेफ्टी धै एटु किबा क्वेश्चन हल नेकी वुंडेड सोल्जर्स या जे सोल्जर शब्दটো আছে কোনটো পার্ট অফ স্পিচ হয় ভার্ব হয় প্রোনাউন হয় অ্যাডভার্ব হয় নাউন হয় দিস ইজ ক্লাসিফিকেশন অফ হিউম্যানস সো ইট ইজ আ পার্ট অফ নাউন মুভিং অন টু দ্য নেক্সট কোয়েশ্চন বাপরে he availed dash of the opportunity to study abroad he availed dash of the opportunity কি হ'ব লাগে आंसर
avail oneself of. ঠিক আছে, avail oneself of মানে কি হয়, it is the reflexive structure. ঠিক আছে, reflexive structure. Now এই structureৰ meaning কি হয়, opportunity to যিটো তাৰ হাতত আহিছে সেই opportunity to মানুহজনে লৈ লৈছে। এতিয়া ইয়াত মই ওৱান সেলফ লিখিছো, ওৱান সেলফটো আপোনাৰ চেঞ্জ হ'ব, সাবজেক্টৰ হিচাপে চেঞ্জ হ'ব। সাবজেক্টটো যদি হি হয় হিমসেলফ হৈ যাব, সাবজেক্টটো যদি শি হয় হাৰসেলফ হৈ যাব, সাবজেক্টটো যদি দে হয় দেমসেলফ হৈ যাব। সো ইয়াত কি হৈ যাব আনসাৰ, হি সাবজেক্ট লেখা আছে সেইকাৰণে আনসাৰটো হ'ব আপোনাৰ হিমসেলফ। Moving on to the next question. She dash in this organization for 20 years before she retired. So retirement hoi gol. Retirement hoi goise. Tare agote kaam korisile. Kiman bosor kaam korile? For 20 years kaam korise. So yat answer ki hobo? She had worked. She had worked in this organization. Had worked hobo ne has worked hobo? Had worked hobo. Thik ase? To take advantage of her opportunity. Yes. So she had worked in this organization for 20 years before she retired. Moving on to the next question. This is dash movie I have ever watched in my life. This is dash movie. Jane Dhurandhar movie kon prothom part kon sai sobe ki koise ba ki movie banaise ene dhornor ami India to ene dhornor spy movie ami dekhai nasilu, right? So therefore this is এনে ধৰণৰ বস্তু আপুনি কেতিয়াও কৰা নাই, এভাৰ ওয়াচড লাইফত কেতিয়াও আপুনি এনে ধৰণৰ বস্তু কৰা নাই। দ্যাট মিন্স আমি কিহৰ কথা পাতিবলৈ গৈ আছো, আমি সুপাৰলেটিভ ডিগ্ৰীৰ কথা পাতিবলৈ গৈ আছো। না সুপাৰলেটিভ ডিগ্ৰী যদি কথা পাতিবলৈ গৈ আছা তেন্তে মোৰটো ইউজ কৰিব নোৱাৰা, সো মোৰ ইয়াত নহয়। এটা কথাটো হল আ মোস্ট ইন্টাৰেষ্টিং মুভি হ'ব, দ্য মোস্ট ইন্টাৰেষ্টিং মুভি হ'ব নে অকল মোস্ট ইন্টাৰেষ্টিং মুভি হ'ব। তেন্তে মই আপোনালোকক কি কৈছিলো যে আপোনাৰ যে সুপাৰলেটিভ ডিগ্ৰী থাকে, সুপাৰলেটিভ ডিগ্ৰীৰ লগত আপুনি সদায় কোনটো আৰ্টিকেল ইউজ কৰিব লাগিব, ডি আৰ্টিকেলটো ইউজ কৰিব লাগিব। সো অপশন এ আৰু অপশন ডি হ'ব নোৱাৰে, আনসাৰটো কি হ'ব, অপশন সি হ'ব। This is the most interesting movie I have ever watched in my life. Sir, preposition কৰিব লাগে, হা preposition কৰাম কৃষ্ণা মোক আপুনি কমেন্ট দিছিলে সাগে ন ভিডিওটোত, লাষ্ট যেটো ভিডিওত আছে স্যার prepositionৰ এটা ক্লাস লাগে, prepositionৰ এটা ক্লাস কৰিম, মোস্টলি মানডে মানে আনিব পাৰিম মই ক্লাসটো, ঠিক আছে। Okay, moving on to the next question. Choose the correct question tag. Shut the door quietly. Order দিয়া হৈছে আপোনাক, shut the door quietly. Imperative sentence যদি আপোনাৰ থাকে, imperative sentence বুজি পায় নহয় কি হয়, imperative sentence হয় যে কোনোবাই কিবা অৰ্ডাৰ দিছে বা কোনোবাই কিবা ৰিকুৱেষ্ট কৰিছে, ঠিক আছে, ৰিকুৱেষ্ট হৈ গ'ল, অৰ্ডাৰ হৈ গ'ল, পজিটিভ অৰ্ডাৰ নেগেটিভ অৰ্ডাৰ যিকোনো, ইয়াত আপুনি কি ইউজ কৰিব লাগিব, ইম্পেৰেটিভ সেন্টেন্স ইউজ কৰিব লাগিব। আৰু ইম্পেৰেটিভ সেন্টেন্সৰ লগত আপুনি কোনটো কোৱেশ্চন ট্যাগ ইউজ কৰিব লাগে, will you। সিম্পল, shut the door quietly, will you? অপশন ডি। নাই নাই নাই, কোনে লিখিছে বি, কোনে লিখিছে, নাই নাই বি নহয়, এনজি আৰ্ট ড্ৰয়িং নহয়, বি নহয়, আনসাৰ হ'ব will you, shall we নহয়। shall we কেতিয়া ইউজ কৰা হ'ব, shall we আপোনাৰ ইউজ কৰা হ'ব যদি আপোনাৰ সেন্টেন্সটো লেটস নহয়তো বা লেটাসৰ লগত যদি আপোনাৰ স্টাৰ্ট হল হয়, লেটস বা লেটাস যদি লেখাই থাকিলে হয়, যত আপোনাৰ আস শব্দটো আছে, আস শব্দটো আছে, তেতিয়া আপুনি কোৱেশ্চন ট্যাগত ভি লিখিব পাৰে, যেতিয়া আস নাই তেন্তে আপুনি ভি কেনেকে লিখিব। মুভিং অন টু দ্য নেক্সট কোৱেশ্চন। Choose the correct sentence improvement. Okay, the manager asked the employees dash they had completed the assigned targets. The manager asked the employees that they had completed the assigned targets. The manager asked the employees whether they had completed the assigned targets. The manager asked the employees what they have completed, na how they have completed. Now yat nohoy what aru that to apuni likhibo nuare. Technically kobo gole, the manager asked the employees
how they had completed the assigned targets hobo logically flawed hoy kintu technically apuni likhibo pare logically bhal noy because logically manager e etu question hudile employee bilakor ki hoy jabo nijor motivation e poi jabo je manager e amar uporot বিশ্বাস নকৰে আমি নিজৰ ওপৰত বিশ্বাস কেনেকৈ কৰিম হে কাৰণে ইয়াত হাউ লিখিব নহয় হাউ মানে কেনেকৈ হাউ নহয় ইয়াত হ'ব whether যে আপুনি টাৰ্গেটস বোৰ পুৰা কৰিলে নে কৰা নাই কৰিলে নে কৰা নাই এই বস্তুটো ইংলিশত কেনে ধৰণে বুজোৱা হ'ব whether এৰে বুজোৱা হ'ব তুমি কি কৰি আছা ইয়াত স্যার আপনি কোট থাকে এক মিনিট পরাগ ইংলিশ ক্লাসত কি কৰি আছা ঠিক আছে moving on to the next question choose the synonym of garrulous মই গুৱাহাটীত থাকো সৰি মই পাহিয়ে গৈছিল কোৱেশ্চনটো মই গুৱাহাটী লখৰা choose the correct synonym garrulous ৰ মানে কি হয় garrulous মানে হয় পকপকাই থাকা মানুহ খুব বেছি জনে words use কৰে খুব বেছি কথা পাতে talkative তাক আমি garrulous বুলি কওঁ synonym হুদিছে ইয়াত quiet কি হৈ যাব antonym মানে বিপৰীত হৈ যাব reserved কি হৈ যাব antonym হ'ব introvert কি হৈ যাব antonym হ'ব answer কি হ'ব ইয়াত talkative is the correct answer আপুনি চোৱা নাই ন কি চোৱা নাই ভাই মই सर ये सब পঢ়াইছে ইয়াত এপিএসসি দিয়া মানুহবোৰৰ ক্লাস কৰি আছে আরে তো কি হৈ গল ज्ञान जहां से 3 इडियट्स सोना नहीं कि मोर फेवरेट मूवी है जहां भी ज्ञान मिलता है चुपचाप यूनिफॉर्म की जरूरत है पहनो और घुस जाओ और क्या मूविंग ऑन टू द नेक्स्ट क्वेश्चन पायस माने কি হয় পায়স শব্দটো আমি জেনাৰেলি নহয় ৰিলিজিয়ন বা ৰিলিজিয়াস বস্তুবোৰৰ লগত এড কৰো মানে বহুত বেছি হোলি ৰাইট বহুত বেছি যেটো হোলি থাকে হেটোৰ লগত আমি ইউজ কৰো right so choose the correct antonym of pious or antonym কি হ'ব পাৰে now righteous কি হ'ব synonym হ'ব faithful কি হ'ব synonym হ'ব আৰু devotee পাৰে শব্দটো আহিছে devote right so এটো synonym হ'ব correct answer হ'ব irreligious জনে ৰিলিজিয়নক নামানে বা ধৰ্মক নামানে তাক আমি কি বুলি কওঁ which is opposite of pious bite the bullet eat the frog what does these idioms mean a idioms bilakor meaning ki hoy eat the frog in the morning a idiom tur meaning hoy je sobse tan dintur sobse jitu tan apuni kam bhabi ase prothome he tan kam tu korok he tan kam tu koile noy duta bostu hoy jabo eta to hol jitu sobse tan kam asile hetu hek hoy gol secondly apunar eta motivation hobo jitu kamor karone ma bhoy kori asilo he kam tu mur hek hoy goise so baki gita kam tu ene hek hoy jabo হেনে ধৰণে বাইট দ্য বুলেটৰ মিনিং কি হয় বাইট দ্য বুলেটৰ মিনিং হয় যিটো হাৰ্শ ৰিয়ালিটি বা যিটো আপুনি ডিফিকাল্ট সিচুৱেশ্যন ফেচ কৰিবলৈ গৈ আছে সেই ডিফিকাল্ট সিচুৱেশ্যনটো ফেচ কৰিব লাগিব তাৰে কনসিকুৱেন্সটো ফেচ কৰিব লাগিব সো দ্য কাৰেক্ট আনসাৰ ইজ অপশন সি টু এন্ডিওৰ আ পেইনফুল সিচুৱেশ্যন উইথ কাৰেজ আচ্ছা যি হকল নেক্সট কোৱেশ্চন যোৱাৰ আগতে ইটা মই দেখি পালো কিছুমান এপিএসসি ষ্টুডেন্ট আহিছে সো মই স্টাৰ্টিংৰ পাৰে এতিয়ালৈকে আপোনালোকক কোৱা নাই কিন্তু যি হকল ষ্টুডেন্টে আহিছা এবাৰ লাইক কৰা শেয়াৰ কৰা আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব সো নেক্সট ক্লাছত নহয় আপোনালোকে যে প্ৰিপজিশন কৈছে কন্ডিশনাল কৈছে সো প্ৰিপজিশন কন্ডিশনাল মিলাই কিনি এটা সেশন মই আনিম সো সেই সেশনটো যদি আপুনি মিস কৰিব খোজা নাই তেন্তে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব অনলি কম্পিটিশন আসাম ইটা মই চাও আপোনালোকে লাইক কৰিছে নে কৰা নাই মোৰ তাত পিঠা আৰু পুৰীৰ এড আহিছে ভাই পুৰীৰ কোনটো এড হয় ওকে 20 ষ্টুডেন্টে চাই আছে লাইক হৈছে 17 টা ঠিক আছে বাকি যি অকল ষ্টুডেন্টে কোৱা নাই প্লিজ লাইক টু কৈ দিয়ক লেটস মুভ অন টু দ্য নেক্সট কোৱেশ্চন ইমান সময় লব নোৱাৰো চুজ দ্য ওয়ান ওয়ার্ড সাবস্টিটিউশন আ প্লেস ওয়্যার বিজ আর কেপ্ট আচ্ছা হানিবিৰ ঘৰক আমি কি বুলি কওঁ হানিবিৰ ঘৰক আপুনি এপিয়াৰী বুলি ক'ব ঠিক আছে এপিয়াৰী ইজ ফৰ হানিবি চৰাই বিলাকৰ ঘৰক আমি এভিয়াৰী বুলি কওঁ
ঠিক আছে এভেৰি হয় ফৰ বাৰ্ডছ কিয় মই কেনেকৈ গম পালোঁ এটা ৰুট ৱৰ্ড লুকাই আছে সেই ৰুট ৱৰ্ড হৈছে এভি মানে উৰি যোৱা একুৱেৰিয়াম কিহৰ হয় একুৱেৰিয়াম আপোনাৰ একুৱেটিক এনিমেলছ মানে মাছ বা আপোনাৰ পানীৰ তলত যিবিলাক এনিমেল থাকে কি লিখিছোঁ একুৱেটিক ওকে আৰু কেনেল ইউজ কৰা হয় কেনেল কাৰ ঘৰ হয় কেনেল হয় ডগছ কুকুৰ বহুত গিটা কুকুৰ যদি আপুনি একেলগে পালি থয় তেন্তে আপুনি সেই ঘৰটোক কি বুলি ক'ব কেনেল বুলি ক'ব ওকে সিনোনিম অফ এপ্ৰিহেনসিভৰ সিনোনিম কি হ'ব স্যাৰ কিমান মাৰ্কস লাগিব পাস কৰিবলৈ কি পাস কৰিবলৈ পানী পুৰি পিঠা পুৰি choose the correct synonym for apprehensive or synonym hobo apunar anxious thik ase confident relaxed fearless ebilak sob antonym apprehensive mane ki hoy is nervousness ahe interview e matro APSC kisuman student ahise noy hiyote jeta interview loi bohi thake he interview huar agot jitu petot gurgur hoi thake he nervousness to apunar ki apprehensive so it is anxious moving on to the next question antonym of obsolete absolute নহয় দে obsolete শব্দটোৰ মিনিং কি হয় obsolete মানে হয় যিটো বস্তু ইতিয়া আর ইউজত নাই something which is no longer in use যেনে মই যদি আপোনাক হুদিবলৈ যাও মোৰ তাত iPhone 3s আছে 3s সরি iPhone 3 আছে মোৰ তাত আপুনি কিনিব জানো মই গম নাপাও দে iPhone 3 ৰিলিজ হৈছিলে না হোৱা নাই বাট ষ্টিল মই এক্সাম্পল লৈ আছো আপুনি কিনিব মই কৈছো 1 লাখ টকাত মই iPhone 3 আপোনাক বেছি আছো আপুনি কব ভাই obsolete technology obsolete মানে তাৰে আপডেটও নাহে এতিয়া হে ফোনটো ইমান পুৰণ হৈ গৈছে যে আপডেটও নাহে so therefore that is obsolete technology which is outdated কি হৈ যাব synonym হৈ যাব ancient পুৰণি synonym হৈ যাব old fashioned synonym হৈ যাব answer ki hobo current modern current right these are antonyms of obsolete spot the error Rima writes more neater than her classmates bahut simple question yat more aru neater ei duita shobdo ekeloge apuni likhibo nware kyo likhibo nware because it is double comparative double comparative meaning ki hoy now double comparative mane hoy apuni comparative koribole goise tar duta শব্দ হুমাই দিছে যেনে বহুত আপুনি মুভি বিলাকত শুনিছে বা মানুহ বিলাকৰ মুখেৰেও শুনে নৰ্মেল কনভাৰসেশনত মোৰ পৰা এটা ব্লান্ডাৰ মিস্টেক হৈ গল আৰে ব্লান্ডাৰৰ মিনিং এ মিস্টেক হয় আকো মিস্টেক কিয় মানে একদম সহজ ভাষাত কবলৈ গলে কি কৈ আছে মোৰ পৰা মিস্টেক হৈ গল এটা মিস্টেক মানে ভুল হয় তেন্তে বেলেগকে আকো মিস্টেক লিখিব না লাগে নহয় সো এই যে সুপাৰফ্লুয়াস বস্তুটো আছে হেতুৱে ইয়াত ইউজ কৰা হৈছে যদি নিটাৰ লিখিছে তেন্তে মোৰৰ একো দৰকাৰে নাই so therefore where is the error hobo apunar option C moving on to the next question scarcely had the function begun then the chief guest arrived scarcely ba hardly কি 400 মার্কস কোনে কইছ 400 মার্কৰ এক্সাম হয় নেকি APSC টোটাল তো 400 এ ন 200 GKGS আৰু 200 CSET টোটাল তো 400 এৰ হয় ওকে scarcely had the function began so scarcely শব্দটো আপোনাৰ কিহৰ লগত পেয়াৰ কৰা হয় scarcely আপোনাৰ thenৰ লগত নহয় scarcely আপোনাৰ whenৰ লগত পেয়াৰ কৰা হয় ঠিক আছে সো কারেক্ট আনসার কি হবো ইয়াত অপশন সি দেন হবো নোৱাৰে কি হবো লাগিব when হবো লাগিব moving on to the next question second last question of the day convert to indirect speech indirect speech convert kora the doctor said to the patient you must take complete rest for the week now the doctor said to the patient generally said aru to jodi lekhai thake nohoy tente hetuk ami told dot convert koi dio kintu ইয়াত ডক্টৰে পেশেন্টক কি কৈছে ইউ মাস্ট টেক কমপ্লিট ৰেষ্ট ফৰ a উইকৰ আগত যদি আপুনি ৰেষ্ট নলয় বা গোটে উইকটো আপুনি ৰেষ্ট নলয় তেন্তে আপুনি উইক ফিল কৰিব সো দ্যাট মিন্স ইট ইজ কাইন্ড অফ আ এডভাইস বা ইট ইজ কাইন্ড অফ আ সাজেশন ইজ দিস হেল্পফুল ফৰ বিএড এন্ট্রেন্স এক্সাম বিএডৰ কাৰণে
এই যে ডাইৰেক্ট ইনডাইৰেক্ট স্পিচ কৰাই আছো মই কোনে লিখিছে এটো অবিনাশ বিএডৰ কাৰণে আপোনাৰ ডাইৰেক্ট ইনডাইৰেক্ট আৰু ভোকাবুলাৰি ইম্পৰ্টেন্ট হ'ব পাৰে বাট আৰ্টিকলছৰ ইমান সিম্পল কোৱেশ্চন আপোনাৰ নাহে বিএডৰ কাৰণে যদি আপোনাক লাগে এবাৰ মোক জাস্ট কমেন্ট বক্সত জনাই দিব মই বিএডৰ কাৰণে আপোনাৰ ক্লাছ এটা বনাই দিম ঠিক আছে বিকজ ডিএলএডৰ পৰীক্ষাটো আহিয়ে গৈছে বিএডৰ কাৰণে মই বেলেগকে আপোনাৰ ক্লাছ লৈ আহিম ওকে সো ডক্টৰে ইয়াত কি দি আছে এডভাইস দি আছে সো আমাৰ অপশন ডি আৰু অপশন বি টো তো মাইনাস কৰি দিও এটা অপশন এ আছে আমাৰ তাত অপশন সি আছে বাকিখিনি আমি চাই লওঁ The doctor advised the patient that he must take complete rest for a week. The doctor advised the patient to take complete rest for the week. Yet answer ki hobo? Answer hobo option C. That hobo lage ne 2 hobo lage. Ziman ji hokol student A likhisa that hobo lage ne 2 hobo lage. It should be 2. কিমান মার্কস লাগিব পাস কৰিবলৈ ডিএলএডত মই আপোনাৰ নামটো বাপৰে মোৰ অটিজম হৈ গৈছে ইমান ডাঙৰ নাম শুনি আপোনাৰ পাস হ'বলৈ কিমান মার্কস লাগে এটো তো আপোনাৰ কাউন্সেলিংৰ কেস হয় না সো ইট ইজ কাইন্ড অফ পার্সেন্টাইল বেলেগ বেলেগ ইউনিভাৰ্সিটিৰ বেলেগ বেলেগ থাকে মোক অকমান সময় দিয়ক মই বিচাৰি ওলাই দিম বাৰু বাট এনেকে ডাইৰেক্ট আপোনাক মই কাট অফটো কৈ দিব নোৱাৰো ওকে answer yet A নহয় কিয় advise the patient that he must take complete rest for a week নহয় ইয়াত হ'ব advise the patient কি advice কৰিছে to take complete rest for a week C is the correct answer moving on to the last question of the day change to active voice active voice লৈ আপুনি চেঞ্জ কৰিব লাগিব sweets were being distributed among the children by the volunteers মনত ৰাখিব active voice ত convert কৰিব দিছে মানে এই sentence to passive voice ত আছে passive voice ত যদি b e i n g আপুনি দেখি পায় that means it is continuous tense আৰু active passive voice ত আমাৰ tense কেতিয়াও convert নহয় continuous এটা continuous present হয় continuous past হয় নে future হয় হেতু আপুনি helping verb এৰে ধৰিব পাৰিব helping verb ত কি লেখা আছে were লেখা আছে were মানে কি হ'ব past continuous so past continuous ত আমি চাবলৈ যাও option a distributed লেখা আছে নহব distributing again distributed so option a আৰু option c তো নহয় okay sweets among the children by the volunteers so volunteers আপোনাৰ কি হ'ব subjectত আহি যাব সবুতে volunteers আছে the volunteers the volunteers the volunteers the volunteers oh বাপৰে right okay মই কি কলো আমাৰ past continuous হ'ব লাগিব option d r লেখা আছে r মানে কি হ'ব present continuous হ'ব so present continuous আমি ইউজ কৰিব নোৱাৰো আমি past continuous ইউজ কৰিব লাগিব past continuous ৰ কাৰণে অকল এটা সেন্টেন্স ইয়াত লেখা আছে the volunteers were distributing sweets among the children so correct answer কি হ'ব option b হ'ব perfect so with this we will be ending today's session আজি session to a questioner লগতে মই হে কৰিবলৈ গৈ আছো যি সকল ষ্টুডেন্টে অলপ ভাবিছা যে this is useful for you আপোনাৰ কাৰণে যদি ইউজফুল হয় তেন্তে সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আমাৰ ক্লাছক লাইক কৰিব শেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ডছৰ লগতে শেয়াৰ কৰিব বেনিফিশিয়াল হ'ব হিহঁতৰ কাৰণে আৰু লগতে যদি আপোনাৰ ইনষ্টাগ্ৰাম আছে ফেসবুক আছে তেন্তে আমাৰ সোশ্যাল মিডিয়া হ্যান্ডেলছ বিলাককো আপুনি ফলো কৰিব পাৰে লিংক টু ডেসক্ৰিপচন বক্সত দিয়া আছে অল দ্য বেষ্ট আপোনাৰ এক্সামৰ ডিএলএডৰ কাৰণে আহি আছে সানডেত আপোনাৰ এপেক্সৰ পৰীক্ষাও আছে সো যি সকল ষ্টুডেন্টে পৰীক্ষা দিব সবৰ কাৰণে অল দ্য বেষ্ট ভালকে পৰীক্ষা দিবা ভালকে প্ৰস্তুতি চলাবা থ্যাংক ইউ এভৰিवन আকৌ লগ কৰিম আপোনালোকক নেক্সট ক্লাছত ঠিক আছে